वेलकम बैक टू माय यूट्यूब चैनल। नमस्कार आपलोक सकलोके मोर अन्य এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো কাৰাই পনীৰ ৰেচিপি। আশা কৰিছো আপোনালোকে চাই ভাল পাব আৰু এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব। যদিহে ৰেচিপিটো চাই ভাল পায় তেতিয়াহলে মোৰ চেনেলটো লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলক তেতিয়াহলে আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰো। কাৰাই পনীৰ বনাবলৈ মই মছলাৰ বাবে ইয়াত লৈছো ধনিয়া 1 চামুচ, জিৰা 1 চামুচ, জালুক आधा চামুচ আৰু কালজিৰা आधा চামুচ। এয়া দেখিছে মোৰ মছলাখিনি ভালদৰে ভজা হৈ গৈছে। এইখিনি মই এতিয়া ভালদৰে ঠাণ্ডা কৰি মিক্সাৰত দি গুৰি কৰি ল'ম। এতিয়া মই গৰম হৈ থকা পেনখনত 5 চামুচ মান ৰিফাইন অইল দিছো। এতিয়া মই এটা দুটা মিডিয়াম সাইজৰ পিয়াজ, এটা ৰেড ক্যাপসিকাম, এটা গ্ৰীন ক্যাপসিকাম আৰু এটা টমেটো ভালদৰে স্কোয়াৰ পিছত কাটি লৈছো আৰু দুটা জলকীয়া লৈছো। আৰু গৰম হৈ অহা তেলখিনি দি এইখিনি ভালদৰে ভাজি লৈছো। এতিয়া মই 200 গ্ৰাম পনীৰ লৈছো আৰু এনেকৈ স্কোয়াৰ পিছত কাটি লৈ এই ভাজি থকা ক্যাপসিকামখিনিৰ লগতে দি দিছো। পনীৰখিনিও এনেদৰে ভালদৰে ভাজি লৈছো। এতিয়া পাচলিখিনি ভালদৰে সিজি অহাত মই ইয়াতে आधा চামুচ জিৰা পাউডাৰ, आधा চামুচ জলকীয়া গুৰি, आधा চামুচ ধনিয়া পাউডাৰ, आधा চামুচ হালধি পাউডাৰ আৰু সোৱাদ অনুসৰি নিমখ দি এইখিনি ভালদৰে মিক্স কৰি দিছো। এয়া দেখিছে মছলাখিনিও ভালদৰে মিক্স হৈ গ'ল আৰু পনীৰখিনিও ভালদৰে ফ্ৰাই হৈ গ'ল। এইখিনি এতিয়া হৈ যোৱাত মই গেছটো অফ কৰি সাইডত ৰাখি দিছো। এতিয়া আকৌ এখন কেৰাহী পাতি মই ইয়াতে 2 টেবুলস্পুন ৰিফাইন অইল দিছো আৰু 1 চামুচ বাটাৰ দিছো। তেতিয়া ইয়াতে এটা মিডিয়াম সাইজৰ পিয়াজ মিহিকৈ কাটি লৈ ইয়াতে দি ভাজি লৈছো। এতিয়া মই ইয়াতে 1 কাপ মটৰ দিছো আৰু মটৰখিনিও মই ভালদৰে ভাজি লৈছো। মটৰখিনি অকমান সিজি আহিছে। এতিয়া মই ইয়াতে এটা বিলাহী পেষ্ট কৰি ইয়াতে দি দিছো আৰু এইখিনিও ভালদৰে ভাজি লৈছো। এতিয়া ইয়াতে মই 1 চামুচ হালধি পাউডাৰ দিছো। এক চামুচ জলকীয়া গুৰি দিছো। এক চামুচ জিৰা পাউডাৰ দিছো। আৰু সোৱাদ অনুসৰি নিমখ দিছো। এতিয়া ইয়াতে মই খুন্দি লোৱা আদা নহৰু অকমান দি দিছো আৰু এইখিনি ভালদৰে ভাজি লৈছো। এতিয়া মই ইয়াতে অকমান চেনি দি দিছো। আৰু এইখিনি অকমান ভাজি লৈ ইয়াতে মই এতিয়া 1 কাপ পানী দি দিছো। এতিয়া এইখিনি মই ঢাকন লগাই ভালদৰে উতল অহালৈ ৰৈছো। 2 মিনিট মান ঢাক মাৰি দিয়াৰ পাছত এয়া দেখিলো ভালদৰে উতল আহি গৈছে। এতিয়া মই ইয়াতে ফ্ৰাই কৰি লোৱা আমাৰ ক্যাপসিকামখিনি ইয়াতে দি দিছো। আৰু এইখিনিও ভালদৰে মিক্স কৰি লৈছো। এতিয়া মই ইয়াতে সেই খুন্দি লোৱা আমাৰ মছলাখিনিও দি দিছো
আৰু এইখিনিও ভালদৰে মিলাই লৈছোঁ। এইখিনি ভালদৰে উতল অহাৰ পাছত মই ইয়াতে অকণমান গাখীৰৰ সৰ দি দিছোঁ। এইখিনি নিদিলেও কোনো কথা নাই, বা ইয়াৰ সলনি আমুলৰ ক্ৰীমো ব্যৱহাৰ কৰিব পাৰে। আকৌ ঢাকন লগাই মই এইখিনি 5 মিনিটমান উতলাই লৈছোঁ। এয়া 5 মিনিটৰ পাছত ঢাকন খুলি দেখিলোঁ যে তেলখিনি ওলাই আহিলে। আমাৰ কাঢ়াই পানীৰ ৰেডি হৈ গ'ল। ইয়াতে মই এতিয়া গেছটো অফ কৰি মিহিকৈ কাটি লোৱা ধনিয়া কেইডালমান ভালদৰে মিহলাই দিছোঁ। এয়া হৈ গ'ল কাঢ়াই পানীৰ ৰেডি। এয়াই আছিল আজি কাঢ়াই পানীৰ ৰেচিপি ভিডিঅ'। আপোনালোকে যদি চাই ভাল পালে তেতিয়াহ'লে ঘৰত এবাৰ ট্ৰাই কৰি চাব, আৰু মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আগলৈ আহি যাব লগা ভিডিঅ'বোৰ আপোনালোকে প্ৰথমতে দেখা পায়। ভিডিঅ'টো শেষৰলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ।